পেপাটি ই হির দৈ পেপাটি কলি মহরে কলি কি এটা কেপাই গো কলিয়াবৰৰ নিজ চিলাবন্ধাৰ এজন অসাধাৰণ প্ৰতিভাৰ যুৱক ৰূপজ্যোতি শইকীয়া যাৰ হাতৰ পৰশত প্ৰাণ পাই উঠা লোকবাদ্যই বিভিন্ন ধৰণৰ চামেৰে নিৰ্মিত বাদ্যযন্ত্ৰ বজাই ইতিমধ্যে খলকলিৰ সৃষ্টি কৰিছে এইজন যুৱকে ইয়াৰোপৰি মিমিকি আৰু কেৰাটে খেলেৰে নিজৰ নাম উজলাবলৈ সক্ষম হৈছে ৰাষ্ট্ৰীয় দৰবাৰত আমি পোনে পোনে যাবলৈ বিচাৰিছোঁ এই যুৱকজনলৈ কেমেৰা পাৰ্চনে সম্পূৰ্ণ দৃশ্য দেখুৱাই আছে মই কা চাপিছোঁ ৰূপজ্যোতি ৰূপজ্যোতি হয় নমস্কাৰ তুমি কি কি বাদ্য বজোৱা আৰু কেতিয়াৰ পৰা বজাবলৈ লৈছা মই বহুত সৰুৰে পৰাই এই লোকবাদ্য লগত জড়িত হৈ আছোঁ বজোৱাৰ লগত চামৰাই নিৰ্মিত লোকবাদ্য নেগেৰা ঢোল তাল দবা অসমৰ যিখিনি থলুৱা লোকবাদ্য গোটেইখিনিয়ে মই বজাব পাৰোঁ তুমি কিমান চনত আৰু ক'ত কেনেদৰে শিক্ষা লাভ কৰিছিলা মই প্ৰথমে দুহেজাৰ এঘাৰ চনত হাটবৰ কেন্দ্ৰীয় নাট্য মন্দিৰত সোমনাথ বৰা ছাৰৰ ঢোলৰ কৰ্মশালাত মই প্ৰশিক্ষণ লাভ কৰিছিলোঁ তেতিয়াৰ পৰাই তুমি বাদ্যযন্ত্ৰ হয় হয় তেতিয়াৰ পৰাই মই শিকিবলৈ লৈছিলোঁ আগৰ পৰাই বজাওঁ কিন্তু প্ৰশিক্ষণটো মই দুহেজাৰ এঘাৰ চনত লৈছোঁ সকলো ধৰণৰ তুমি চামৰাৰ বাদ্যযন্ত্ৰ বজাও হয় হয় আমি পোনে পোনে তোমাৰ এটা নেগেৰাৰ যদি আমি কিছু শব্দ শুনিবলৈ পাওঁ হয় হয় ইয়াৰ পিছত আমি গগনা আৰু পেপাৰ মাত শুনিব বিচাৰোঁ হয় প্ৰথমে মই গগনা পাত বজাই লৈছোঁ তুমি বাদ্যযন্ত্ৰ বজোৱাৰ লগতে তুমি মিমিক আৰু অভিনয়ৰে ৰাইজক মোহিত কৰি আহিছা হয় হয় কেতিয়া তুমি মিমিকি আৰম্ভ কৰিছিলা বা কেনেদৰে কৰিছিলা আৰু অভিনয় তুমি প্ৰথম ক'ত কেনেকৈ শিকিছিলা আমি জানিব বিচাৰিছোঁ হয় মই মিমিকি প্ৰথম কলিয়াবৰ কলেজত তাৰমানে এনেকুৱা মিমিকিৰ প্ৰতিযোগিতা হয় তাত মই অংশগ্ৰহণ লৈছিলোঁ তেতিয়া মই প্ৰথমবাৰ দ্বিতীয় ছেকেণ্ড হৈছিলোঁ তাৰ পিছৰ বছৰৰ পৰা মই প্ৰথম স্থান পাবলৈ সক্ষম হওঁ অভিনয় কেতিয়াবা কৰা তুমি অভিনয় মই ক্লাছ ছিক্সৰ পৰা কৰিছোঁ প্ৰথম আমাৰ ইয়াত কৈতলতে একমহীয়া কৰ্মশালা হৈছিল তেতিয়াই মই তাত প্ৰশিক্ষণ লৈছিলোঁ অভিনয় তেতিয়াৰ পৰাই মই অভিনয় কৰোঁ আমি যদি কিছু মিমিকি তোমাৰ পৰা চাব পাৰোঁ মিমিকিটো কি বস্তু প্ৰায়ভাগ মানুহে ইমান নাজানে মিমিকিটো হৈছে এতিয়া আপোনাৰ কাৰোবাৰ ভইচটো কপি কৰি কপি কৰে মই মানুহৰ মিমিকি বিশেষকৈ নকৰোঁ মই ইনষ্ট্ৰুমেণ্ট হওক বা যন্ত্ৰৰ এইবোৰ মিমিকি কৰোঁ মট কাকোৱাৰ বাইকখন যোনখন আৰ এক্স হাণ্ড্ৰেড এইখনৰ মই মাত দিবলৈ চেষ্টা কৰিম প্ৰথম ষ্টাৰ্ট দিব তাৰপিছত কুঁৱাটোত চলিব

তাৰমানে মোৰ লগৰ বন্ধু মিলি খুলিছোঁ বিহু দলটোৰ নাম হৈছে গুমচেং বিহুৱা দল কিন্তু বেছি প্ৰগ্ৰে প্ৰগ্ৰেম কৰিব নাপালোঁৱেই কৰোণা মহামাৰীৰ কাৰণে শিক্ষা জীৱনৰ তোমাৰ যদি সুধো তুমি ক'ত কেনেকৈ কি শিক্ষা লাভ কৰিছা মোৰ শিক্ষা জীৱনৰ প্ৰথম হেৰি মেট্ৰিক মেট্ৰিক মই দিছিলোঁ ডনবস্কু স্কুল মিছাৰ পৰা তাৰপিছত মই কলিয়াবৰ কলেজত পঢ়িলোঁ এতিয়া মই জাগিৰ মহাবিদ্যালয় মই এইবাৰ এক্টিং বিভাগৰ দ্বিতীয় ষামাসিকৰ ছাত্ৰ জীৱনৰ কিছু স্মৰণীয় ঘটনা হিচাপত হয় মোৰ প্ৰথম জীৱনৰ স্মৰণীয় ঘটনা হৈছে এদিন ইয়াতে মই তেতিয়া মেট্ৰিক পাছ কৰি উঠিলোঁ তেতিয়া ইয়াত হাতী বান্ধিছিলহি মই প্ৰথম তেওঁলোকৰ ওচৰলৈ গ'লোঁ মই হাতী শিকিম বুলি তেওঁলোকে শিকাই দিলে হাতীটো অকণ উৎপতীয়া আছিল ইয়াতে আমাৰ প্ৰত্যেক শুক্ৰবাৰে তাৰমানে বজাৰ এখন বহে মোক বজাৰৰ ইহঁতে বজাৰখন চিনি নাপায় মোক লৈ গ'ল বজাৰলৈ মোক বজাৰলৈ লৈ গ'ল হাতীটো পিঠিত উঠি গ'লোঁ বৰষুণ দি আছিল দপদপীয়া এইদিনাখন তাৰমানে এই বৰ মাউতটো নামি পেলাই ছাটি আনিব গ'ল ময়ো হাতীৰ ওপৰত উঠি আছোঁ নহ'লে বোকা পানী ল'ব যে হাতীটোৰ ওপৰত উঠি আছোঁ কি জুতিত গৈ হাতীজনীয়ে গৈ এখন বলেহৰু গাড়ীত গৈ খুন্দা মাৰি একদম গাড়ীখন ভাঙি দিলে মোৰ তেতিয়া বহুত ভয় লাগিল আৰু এই ভয়তে মোৰ তেনেকুৱা এটা হেৰি গ'ল নাই মোক পুলিচে লৈ যাব নেকি নাই মোক হেৰি কৰিব নেকি এনেকুৱাতে ভয় জ্বৰ উঠি মোৰ তাৰমানে চেলাইন ল'বলগীয়া হৈ গ'ল এইটোৱে ইয়াৰোপৰি তোমাৰ কেৰাটীত তোমাৰ সুনাম আছে আৰু কেৰাটীত হয় মই কৰাটী খেলিছিলোঁ প্ৰথম মই নৰ্থ ইষ্ট খেলিছিলোঁ তেতিয়া তাত গ'ল্ড পাইছিলোঁ তাৰপিছত খেলিলোঁ মই নেশ্যনেল তাতো গ'ল গ'ল্ড মেডেল পাবলৈ অঁ মই দুহেজাৰ এঘাৰ চনত মই খেলিছিলোঁ সেই শিৱসাগৰত নৰ্থ ইষ্ট তাৰপিছত দুহেজাৰ ওঠৰ চনত মে' মাহত মই কলকাতাত গৈছিলোঁ দীঘাত দীঘাতো মই স্বৰ্ণ পদক পাবলৈ সক্ষম হৈছিলোঁ আৰু দুহেজাৰ ওঠৰ চনৰ ডিচেম্বৰ মাহত কলকাতা ইডেন গাৰ্ডেনত কাৰটি ৱৰ্ল্ড কাপ হৈছিল তাতো মই গোণৰ পদক পাবলৈ সক্ষম হৈছিলোঁ নিশ্চয়কৈ আপোনালোকে গম পালে ইতিমধ্যে অসাধাৰণ এজন যুৱক বুলি আমি এইকাৰণে উল্লেখ কৰিলোঁ তেওঁৰ প্ৰতিভাৰ শেষ নাই তেওঁ বিভিন্ন থলুৱা বাদ্যযন্ত্ৰ তেওঁ বজাব পাৰে সুৰ তুলিব পাৰে সমান্তৰালকৈ তেখেতে এজন ভাল কাৰতে খেলুৱৈ মিমিকিৰ জৰিয়তেও তেওঁ সুনাম অৰ্জন কৰিছে সেইবাবে আমি কৈছোঁ কলিয়াবোৰৰ এজন এজন অসাধাৰণ যুৱক সেইখিনি ক'ত কেনেকৈ শিকিলে সেইবিলাক বাদ্যযন্ত্ৰ হওক বা সেই এইবিলাক অইনৰ কামখিনি হওক সৰুৰ পৰা মানে তাৰ এইবিলাকৰ প্ৰতি বহুত ধাউতি সি স্কুলৰ পৰা সেই মানুহটো নাইকিয়া হয় গৈ সৰু ত'ত শিকিবগৈ কৰিবগৈ দেখি দেখি ঘৰত কৰিবলৈ ল'লে সৰুতে দিছিলোঁ কমফুত কমফুৰ পৰা গৈ আকৌ কেৰেটিত দিলোঁ তাৰপিছত কেৰেটি খেলি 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 এতিয়া বৰ্তমান ৱৰ্ল্ড কাপ পাইছেগৈ আৰু বাদ্যযন্ত্ৰৰ ক্ষেত্ৰতো তেনেকৈ সেই আসৰুৰে পৰা ইটো সিটো বজাই টেমা টেমাহবোৰ ভাঙি কৰি খাং কৰিছিলে সি লগৰ ল'ৰা ছোৱালী বা গাঁৱৰ গাঁৱৰ কাৰোবাৰ হুঁচৰি গোৱা হওক বা কিবা সেই কম্পিটিশ্যন হওক সেইবিলাকত সহযোগ কৰিব হ'লে তাক মাতি মাতি লৈ যায় ঘৰৰ অন্য কাম বাদ দি হ'লেও তাকে আগুৱাই লৈ যাম আমাৰ মনত সেইটোৱেই কল্পনা এই অসাধাৰণ প্ৰতিভাৰ ফলতেই সমাজত তেখেত এতিয়া পৰিচিত হৈছে বা কলিয়াবৰবাসী ৰাইজে তেখেতক আগুৱাই লৈ গৈছে তেওঁৰ মৰম প্ৰেৰণা কলিয়াবৰবাসী ৰাইজে দিছে আমি পোনে পোনে তেওঁৰ কাষলৈ আকৌ আহিছোঁ আমি শেষ পৰ্যায়লৈ আহিছোঁ আৰু ইতিমধ্যে তুমি বাদ্যযন্ত্ৰ বহুখিনি আমাক শুনালা মিমিকিও দেখুৱালা কেৰেটিৰ কথাও ক'লা তুমি কেৰেটিও খেলা শেষত আমি যি আমাৰ জাতীয় উৎসৱ বিহু বিহুৰ লগত যি ঢোল পেপা হয় সেই ঢোলেৰে আমি আজিৰ অনুষ্ঠানটো সামৰিবলৈ বিচাৰিছোঁ হয় ধন্যবাদ